হাই ফ্ৰেণ্ড নমস্কাৰ এছ এম টিটুৰিয়াল আপোনাক স্বাগত আজি মু আপোনাক আও এক নিযুক্তি সম্পৰ্কৰে জানে যা কি এছ এছ চি তৰফৰু কনেষ্টবল বা দিল্লী পুলিচ নিযুক্তি সুযোগ টি আছে যা কি আপোনাৰ সুবৰ্ণ সুযোগ এতিপ আপৰ কালিফিকেচন কণ ৰ দৰকাৰ এপ্লিকেশন ফি কেতিয়া ৰেকশন প্ৰচিডিঅৰ কণ ৰ এগজাম কেৱ এ আপোনৰ মিনিমাম এজ কেৱক ଚାଲନ୍ତୁ ଏହି ଭିଡ଼ିଓ ମାଧ୍ୟମରେ ଏ ଟୁ ଜେଡ଼୍ ଫୁଲ ଡିଟେଲସ୍ରେ ଜାଣିନେବା ଭିଡ଼ିଓଟିକୁ ଷ୍ଟାର୍ଟ କରିବା ପୂର୍ବରୁ ଛଟିଆ ଲାଇକ୍ କରିଦିଅନ୍ତୁ ସାଙ୍ଗମାନଙ୍କ ସହିତ ସେୟାର୍ କରିଦିଅନ୍ତୁ ଏବଂ ଚ୍ୟାନେଲକୁ ପ୍ରଥମ ଥର ପାଇଁ ଭିଜିଟ୍ କରିଥିଲେ ଏବେ ହିଁ ସବସ୍କ୍ରାଇବ୍ କରନ୍ତୁ ଯାହାଫଳରେ ଆପଣମାନଙ୍କୁ ଏହିପରି ନୂଆ ନୂଆ ଭିଡ଼ିଓର ନୋଟିଫିକେସନ୍ ମିଳିପାରିବ ଆପଣମାନେ ଦେଖିପାରୁଥିବେ ନୋଟିସ୍ଟି ରହିଛି ଏସ୍ଏସ୍ସି ତରଫରୁ ଯାହାକି হেড কনেস্টেবল মিনিস্ট্রিযাল ইন দিল্লি পলিশ একজামিনেসন দুই যদি ইহার অপ্লাইর স্টার্ট ডেট কথা কুয়া যায় তাহলে আপনার দেখিপা অলরেডি স্টার্ট হয়েসারি সতেরো পাঁচ দুই হাজার বাইশ ঠার এবং এর লাস্ট ডেট রয়েছে আপন মান ষোলো ছুহাজার বাইশ এবং এর ফি পেমেন্ট্র লাস্ট ডেট রয়েছে সতেরো ছুহাজার বাইশ এবং কম্পুটর বেসড একজাম রয়েছে চেপ্টেম্বৰ দুই হাজাৰ বাইশৰে আপোন মানৰ এগাম টি হ'ব কম্পুটৰ বেষ্ট এগজাম এতিয়া পে মেট্ৰিক্স বা চেলাৰী ৰখি পঁচিছ হাজাৰ পাঁচশ ৰু একাশী হাজাৰ শে টংকা আপোনালোকৰ চেলাৰী ৰকেন্সি সম্পৰ্কৰে জাণি নবা হেড কনেষ্টবল মিনিষ্ট্ৰিয়ল মেল কাণ্ডিডেট মানে ট'টাল উপেৰে ভেকেন্সী ৰখি পাৰিব পাঁচশ অঁষাঠি গোটেই যা অপেন কেটেগৰীৰ জেনেৰেল পিলা মানে দুইশ সতৰ কোটি ভেকেন্সী ৰচিম ই ডব্লু এছ কেটেগৰী মানৰ পচাশ কোটি ভেকেন্সী অ বি চি কেটেগৰীপাই শে তইছ টি ভেকেন্সিং এণ্ডিডেট মানে ফিফ্টি নাইন টি ভেকেন্সী ৰ এছ টি কাণ্ডেট ফিফ্টি ফ'ৰ টি ভেকেন্সী ৰ'টালে

জেনেরা ক্যাটেগরি মানি রয়েছে শহে উনিশ গোটি পদবি এবং ইডবলুএস মানি রয়েছে অঠাইশটি ভ্যাকান্সি ও বিসি মানি রয়েছে সিক্সটি সেভেন এসি ভেকান্ ক্যাডিডেটপি রয়েছে থার্টি টু গোটি ভেক্যা এবং এস টি ক্যাডিডেট মানি রয়েছে থার্টিটি ভেক্যান্ টোটাল উপরে টু সেভেটি সিক্স গোটি ভেকান্ আপন মানি এব চলু দেখি নবা ইজ ক্ৰাইটেৰিয়া যদি ইয়াৰ এজ ক্ৰাইটেৰিয়া কথা কোৱা যায় তাৰপিছত আপোনাৰ দেখি পাৰিব এক এক দুই হাজাৰ বাইশা যদি আপোনাৰ মিনিমাম অথৰ বৰ্ষ যদি এক এক দুই হাজাৰ বাইশা আপোনালোকৰ মিনিমাম অঠৰ বৰ্ষে তেবে আপোনাৰ ইয়াক আবেদন কৰি পাৰিব মেক্সিমাম পঁচিছ বৰ্ষ আপোনাৰ এজ হেওবাৰ আৱশ্যক এব চলু দেখি নবা ইজ ৰচেচন সম্পৰ্কে আপোনাৰ জানি থাকে প্ৰায়ত এছ চি এছ টি কাণ্ডিডেট মানে অধিকাংশ জব্ৰে ফাইভ ইয়াৰ এজ ৰকচেচন ৰ মানে টুৱেণ্টি ফাইভ প্লছ ফাইভ ইজ কল টু থাৰ্টি ইয়াৰ আপোন মানৰ যদি এজাৰ্টি মধ্য তে ই আপোনাৰ আবেদন কৰি পাৰিব অ বি চি কেটেগৰী পাই থ্ৰী ইয়াৰ এজ ৰকচেচন ৰ মানে টুৱেণ্টি ফাইভ প্লছ থ্ৰী ইজক টু টুৱেণ্টি এইট মধ্য যদি আপোনালোকৰ এজ হেউ থাকে তেবে ইমান আবেদন কৰি পাৰিব সেইপৰি ভাৱে আণ্ডিজ পি ডব্লু ডি কেটেগৰীপাই টেন ইয়াৰ এজ ৰক্সেচন ৰু ডি অবি চি কেটেগৰীপাই থাৰ্টিন ইয়াৰৰ এজ ৰিলাকচেচন ৰ পি ডব্লু এছ চি এছ টি কাণ্ডেডেট মানুহ ফিফটিন ইয়াৰ ৰ এজ ৰচেচন ৰ এখন দেখু যদি আপোনাৰ এন চি চি চাৰ্টিফিকেট ৰ বহুত হেল্পফুল হ'ব যাকি এন চি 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 চাৰ্টিকেট টে ফাইভ পাৰচেণ্ট আপোনাৰ ব'নছ পাই যদি আপোনাৰ বি চাৰ্টিফিকেট অঁ তাৰপিছত থ্ৰী পাৰচেণ্টৰ আপোন মানে ব'নছ পাই পাৰিব যদি আপন মান পাখে এন সি সি এ সার্টিফিকেট অ টু পারসেটর আপনার বোনসাই পারপার এবং আপন মানে দেখুন ডিগ্রি বা পোস্ট গ্রাজুয়েট ডিপ্লোমে যদি আপনার ডিষ্টিংশন রয়েছে তবে ফাইভ পারসেঁট পাইপারে যদি ফার্স্ট ক্লাস আছে তবে ফোর পারসেট পাইবে এবং যদি সেকেন্ড ক্লাস আছে তবে থ্রি পাইবে এবং যদি কেবল পাসমার্ক অপন টু পারসেট পাইবে চল এবার আমি দেখা এর আপ্লিকেসন ফি রয়েছে দেখন্তু যদি ইপ্লিকেচন ফি কথা কোৱা যায় তেবে কেৱল শহে টকা আপ্লিকেচন ফি ৰজি অ বি চি বা জেনেৰাল বয়েজ পিলা মানে অমেন এ চি এছ টি ফিমেল মানে কোনো প্ৰকাৰ ফি দাবু পাৰিব নহয় কেৱল অ বি চিং জেনেৰাল বয়েজ পিলা মানে শহে টকা এপ্লিকেচন ফি আপোনাৰ চলু এবাৰ দেখা অডাৰ কেও কেনেকৈ এগজাম চেণ্টৰ ৰশাৰ বালেশ্বৰ ব্ৰহ্মপুৰ কটক ভুবেশৰ ঢেঙানা ৰাউৰকেল সম্বলপুৰ এই এই জাগাৰে আপোনাৰ এগজাম চেণ্টৰ ৰ যদি আপোনাৰ আৰি অধিক জানিব তাৰপিছৰ অফিচিয়ল ৱেবছাইট টি ভিজ কৰোঁ ভিজিট কলা আপোনাক এই নোটছ টি পাই যি ফুল ডিটেইলছ জানি পাৰিব थैंक यू फ्रेंड्स जय जगन्नाथ जदि भिडटी भल लगी छोटा लाइक करूँ सांग सहित सेयार करूँ और चैनल प्रथम थर परिज करते ही चैनल को सब्सक्राइब करूँ जय जगन्नाथ